রাজ্যত শীঘ্রে পরিবহন ব্যবস্থা আহিব অন্য এক পরিবর্তন। রাজ্যের বিভিন্ন শহরত চলিব প্রায় 600+ উবের সিটি বাস। ইতিমধ্যে রাজ্য সরকারের কেবিনেটে উবেরাইজেশন আসনিত অনুমোদন জানাইছে। এই আসনির অধীনত সরকারে মুঠ 168খন বাস ক্রয় করিব। সরকারে হিতাধিকারীক নির্বাচন করিব এই সমূহ আধুনিক সিটি বাস পরিচালনার বাবে। সেই অনুসরি গুৱাহাটীত 233খন সিটি বাস হিসাবে চলিব। যোরহাটত 15খন, শিলচৰত 15খন, তেজপুৰত 10খনকৈ আৰু ডিব্ৰুগড়ত 10খনকৈ চিটি বাছ চলিব। 147খন বাছ কম দূৰত্বত আৰু 238খন বাছ দীঘলীয়া দূৰত্বত চলাচল কৰিব। ইয়াৰে 150খন বাছ দিনৰ ভাগত, বাকীখিনি নিশাৰ ভাগত চলিব। হুজাই, বিশ্বনাথ, চতিয়া আৰু বৰগাঙত ৰাজ্যিক পৰিবহণ নিগমৰ বাছ টাৰ্মিনাছ নিৰ্মাণ কৰা হ'ব। বাছ কিনা হিতাধিকাৰীসকলক 25% ধন চৰকাৰে যোগান ধৰিব। বাকী টকাখিনি বেংকৰ পৰা ঋণ দিয়াৰ ব্যৱস্থা কৰিব। 5 বছৰৰ ভিতৰত হিতাধিকাৰীয়ে 15% ধন বিনা সুতত ঘূৰাই দিব চৰকাৰক। অন্যান্য 10% হিতাধিকাৰীক ৰেহাই দিব চৰকাৰে। এক সংবাদমেলত এই তথ্য সদৰি কৰে অসম পৰিবহণ নিগমৰ অধ্যক্ষ অশোক ভট্টৰায়ে। এই আঁচনিৰ অধীনত 25% পুঁজি অসম চৰকাৰ অথবা আসাম ৰাজ্যিক পৰিবহণ নিগমৰ ফালৰ পৰা দিয়া হ'ব। এই আঁচনিত আমি নিবনুৱা বা সেল্ফ হেল্প গ্রুপ বা কোনোবা উদ্যমী বা কোনোবা এইটো সেক্টরত ব্যৱসায় কৰি থকা এনেকে সকলো শ্রেণীৰ লোককে আমি সামৰি ল'ব বিচাৰিছোঁ। লগতে এই 25% যি পুঁজি আমাৰ এসটিসি নতুবা অসম চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব মূলধনৰ, আৰু বাকীখিনি আমি বিভিন্ন বেংকৰ লগত আমি আলোচনা কৰিছোঁ। বিশেষকৈ ষ্টেট বেংকৰ লগত আমাৰ যাৱতীয় প্ৰক্ৰিয়াখিনি সম্পূৰ্ণ হৈছে। আমাৰ যিকেইজন বেনিফিচিয়াৰী ছিলেকশ্যন হ'ব বা এই প্ৰক্ৰিয়াটো ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে, তেখেতসকলে 25% ধনটো তেওঁলোকে বিনা ইণ্টাৰেষ্টত পাব আৰু 5 বছৰ বাছ এসটিসিৰ আণ্ডাৰত চলাব লাগিব। আৰু তার 25%ৰ ভিতৰত 15% তেখেতসকলে উভতাই দিব লাগিব আৰু 10% সাবসিডি হিচাপে থাকিব। আৰু আমি এই আঁচনিৰ অধীনত 668খন বাছৰ ভিতৰত 233খন বাছ আমি গুৱাহাটী চিটি বাছৰ কাৰণে আমি ৰুটৰ ব্যৱস্থা কৰিছোঁ। তাৰ ওপৰঞ্চি আমি গুৱাহাটীত চিটি বাছৰ সেৱা আছিলে, আমি এইবাৰ এই আঁচনিৰ অধীনত আমি পৰিকল্পনা কৰিছোঁ তেজপুৰ, যোৰহাট, শিলচৰ আৰু ডিব্ৰুগড় এই 4টা চহৰত আমি চিটি বাছ সেৱা হিচাপে আমি আৰম্ভ কৰিম। সেই হিচাপে আমি শিলচৰ আৰু যোৰহাটৰ কাৰণে 15খন আৰু তেজপুৰ আৰু ডিব্ৰুগড়ৰ কাৰণে চিটি বাছ সেৱাৰ কাৰণে 10খনকৈ আমি বাছৰ ৰুটৰ চিনাক্ত কৰি আমি তেজপুৰ আৰু ডিব্ৰুগড়ৰ কাৰণে 10খন 10খনকৈ আৰু শিলচৰ আৰু যোৰহাটৰ কাৰণে 15খন 15খনকৈ আমি বাছ চলোৱাৰ ব্যৱস্থা কৰিছোঁ চিটি বাছ চেক্টৰত। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।